কিরণ আছে কারণে মই যাবলৈ সাহস কৰিব পাৰিছো। বাগানখন এইবাৰ লীজত নিদিওঁ বুলি ভাবিছো। কামখিনি কৰিবলৈ থাকি গল, সেইখিনি দায়িত্ব মই তোমাকেই দিলো। মানে মোৰ হাতত একেবাৰে সময় নাই, মই কথাখিনি ভৈৰৱীক বুজাই ক'ম বুলি ভাবিছিলোঁ, কিন্তু তাই মোৰ ফোনটোৱে ৰিচিভ নকৰিলে। মই কি ডিচিশ্যন ল'ম একো বুজিয়ে পোৱা নাই। মানে তুমি তোমাৰ আৰু বেবীৰ বিয়াৰ কথা ক'ব খুজিছা নেকি? যিহেতু তাইৰ লগত মোৰ এটা ভাল ফ্ৰেণ্ডশ্বিপ আছে, গতিকে মই ভাবিছিলোঁ। বুজিছোঁ। মানে তুমি ক'ব খুজিছা ককা ঢুকোৱাৰ আগতে তোমাৰ বিয়াখন পাতিব খুজিছা? হয় আণ্টি, ককাৰে আশাটো পূৰণ কৰিব নোৱাৰিলে ককায়ে বৰ মনত দুখ লৈ যাব লগা হ'ব। প্লিজ আপোনালোকে মোক সহায় কৰক, ভৈৰৱীৰ লগত কথা পাতিব পৰা নাই কাৰণে মই কাকো একো ক'বই পৰা নাই। যদি আপোনালোকে এই কথাটো বুজাই দিয়ে তাই নিশ্চয় মোৰ লগত কথা পাতিব। অৱশ্যে এটা কথা কি কথাটোত আপোনালোকৰ সন্মতি থাকিব লাগিব। তোমাৰ কথাখিনি মই ঠিকেই বুজি পাইছোঁ, কিন্তু কথা হ'ল তাইৰ সিদ্ধান্তত আমি মাক দেউতাক হৈও আজিলৈকে কেতিয়াও মাত দি পোৱা নাই আৰু নামাতো। কিন্তু তথাপিও মই তাইক তোমাৰ সমস্যাটোৰ কথা ক'ম। কি আপুনি বিচাৰি থকা বস্তুখিনি এখিনিয়ে নেকি? সেইদিনা যে ঘৰ চাফা কৰিবলৈ মানুহগৰাকী আহিছিল, সিদিনা বস্তুখিনি তাৰ পৰা আনি মই থৈ দিছিলো। বস্তুখিনি থোৱা ঠাইখিনি বৰ ভাল দেখা নাছিলো। অচিনাকি মানুহ এজনীয়ে ঘৰৰ বাহিৰ ভিতৰ কৰি আছিল, কেনেবাকৈ ইফাল সিফাল হ'ব লাগিলে বৰ ডাঙৰ কথা হৈ যাব। মোৰ ভুল এটা হ'ল, কথাটো পাছত আপোনাক ক'ব লাগিছিল, মই পাহৰিয়ে গ'লো। একো নাই, একো নাই, যি কৰিলা ভালেই কৰিলা, ভুল তোৰ গাতহে। তই অসাৱধানকৈ থোৱাৰ কাৰণে তাই সামৰি থ'ব লগা হ'ল। ময়ো মানে ভালকৈ থবলৈ গৈ পাহৰিয়ে গলো। এতিয়া আপুনি বিচাৰোঁতেহে মই ভাবিছিলো কাম কৰা মানুহজনীয়ে লৈ গল বুলি, সেইকাৰণেহে ভয় খাই আছিলো। ভালেই হৈছে, মাজে মাজে এনেকুৱা ভয় খাব লাগে, তেতিয়াহে যদি তহঁত সাৱধান হ। বাৰু দে, একেখিনি কথাকে আৰু ঘূৰাই পকাই পাতি নাথাকো, ভাল জুৱেলাৰী দোকান এখনত খবৰ লওঁ হা। তোমাক যে কি বুলি ধন্যবাদ দিম নহয়। তোমাৰ কথাখিনি মই ঠিকেই বুজি পাইছোঁ, কিন্তু কথা হ'ল
তাইৰ সিদ্ধান্তত আমি মাক দেউতাক হৈও আজিলৈকে কেতিয়াও মাত দি পোৱা নাই আৰু নামাতো। কিন্তু তথাপিও মই তাইক তোমাৰ সমস্যাটোৰ কথা কম। হেল্ল' ভৈৰৱী, তুমি আমাৰ ঘৰলৈ গৈছিলা? অঁ, তুমি মোৰ ফোন ৰিচিভ কিয় কৰা নাই? মোৰ তোমাৰ লগত দীঘলীয়া কথা পাতিবলৈ সময় নাই বিবেক। তোমাক পোনে পোনে কথা এটা কওঁ, তুমি মোক কি বুলি ভাবিছা? মই কি চাবি দিয়া পুতলা? আৰে মই তেনেকৈ কেতিয়া ক'লো? তুমি যিবোৰ কাম কৰি আছা, যিবোৰ কথা কৈ আছা, মই তাৰ পৰাহে কৈছো। তুমি মোক ভুলকৈ বুজি আছা ভৈৰৱী। মোৰ ঘৰত মানে তোমাৰ ঘৰৰ কথা থোৱা, আগতে মোৰ কথা শুনি লোৱা। কোৱা, তুমি জানানে মই এতিয়া যে বিয়াৰ কথা চিন্তা কৰা নাই? জানো মই, কিন্তু মোৰ এটা প্ৰব্লেম হৈছে। থোৱা হে তোমাৰ কথা। তোমাৰ প্ৰব্লেমৰ কাৰণে মোৰ লাইফ, মোৰ কেৰিয়াৰ বৰবাদ কৰি দিম নেকি? তেনেহ'লে ভৈৰৱী, মই এতিয়া কি কৰিম? মই কি জানো, তোমাৰ ককাই নাটক কৰা মানুহ নাটক কৰিছে। মইতো তোমাৰ ককাৰ লগত নাটক কৰিব নোৱাৰো। ককাই কি নাটক কৰিলে? তেওঁ মৰাৰ আগত তোমাৰ বিয়া পাতিব খুজিছে, সেইবোৰ নাটক নহয়নো কি? মৰিবলৈ লোৱা মানুহে বিয়া পাতি ফূৰ্তি কৰাৰ কথা ভাবে? তেওঁ মোৰ বিয়া পাতি ফূৰ্তি কৰাৰ কথা ভবা নাই ভৈৰৱী। তোমাৰ কথা বাদ দিয়াহে, কোনেও কান্দি কান্দি বিয়া নাপাতে। আচলতে তোমাৰ ককা এটা মস্ত ব্লেকমেইলাৰ। ব্লেকমেইলাৰ এটাৰ ওচৰত মই নিজকে ভিক্টিম হবলৈ এৰি দিব নোৱাৰো ভৈৰৱী। সেই বাৰৰ বাবে কৈছো, এনেকৈ চিঞৰি কথা নকবা। এই বিষয়লৈ মোৰ ঘৰত বা মোক যাতে ফোন কৰি ডিষ্টাৰ্ব দি নাথাকা। বাই। কি হৈছে ছাৰ? ককাৰ কি হৈছে? মই গৈ আছো, ৰ'বা। অঁ, আহি আছে, সি ওলাই গৈছিল। ছায়াই ফোন কৰিলে, আহি আছে। ভাবিছিলো সি মোৰ শেষ ইচ্ছাটো পূৰণ কৰিব, নহল। মই ভবাৰ দৰে একোৱেই নহল। চিন্তা এটা লৈয়েই মই এই পৃথিৱীৰ পৰা গুচি যাব লাগিব। চিন্তা এটা লৈয়েই মই এই পৃথিৱীৰ পৰা গুচি যাব লাগিব।
মোর যাবর সময় হল বান্ধ। বাপর সংসারখনের দায়িত্ব তোমাক আর কিরণক দিল, তাক তোমালোকে অকলশরিয়া হব নিদিবা। তুমি অকমান মনে মনে থাকাছ, একেবারে কথাকে বারো কিমান কই থাকা। এই এই শেষ কথা কেটা কই নগলে মই শান্তি নাপাম বান্ধ। মই কিমান আশা করেছিল বাপর গতি এটা লগাই যাম বলি, কেউ মোর আশাটো পূরণ নহল বান্ধ, কিয় নহল? মোর এতিয়া এনেকুয়া লাগিছে এই পৃথিবীর ময়ে যে আটাইতকৈ অসফল মানুষ, জীবনটো শূন্য হয়ে কটালো, শূন্য হয়ে গুছি যাব লাগিব। এতিয়াও সময় আছে বাপ, তুমি তার আশাটো পূরণ করা। মানুষজনক ইমান কষ্টত মরিবলৈ নিদিবি বাপ। এতিয়া তয় হয়তো বুঝি পোৱা নাই, কিন্তু পাছত তোক এই কথাখারে দহি দহি মারিব, তাতকৈ তয়। মই সকলো বুঝিছো জেঠাই, কিন্তু বিয়াখন এনেকৈ পাত বুলি কলে মই কেনেকৈ পাতো? বিয়ার কারণে ছোৱালীজনী লাগিব, ছোৱালীজনী খুত রাস্তার পর ছোৱালীজনী ধরে নিতো বিয়া পাতিব নোৱাৰি। রাস্তার ছোৱালী ধরে আনি বিয়া পাতিব নালাগে নহয়। তেনেহলে ছোৱালী খুত বান্ধয়ে সকলো ঠিক করে থৈছে। মানে? মানে তোমার কইনা বান্ধয়ে ঠিক করে থৈছে। কি কাক? ককাইদে খুদগে যা কব তো। ককা, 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 তুমি বোলে মোলৈ কইনা পছন্দ করেছা? কাক পছন্দ করেছা? কইনা কাক পছন্দ করেছা? ছায়া, ছায়া। মই বহুত হিসাব নিকাশ করিল ভাব, এইখন ঘরের বুয়ারী হবল ছায়াতক উপযুক্ত আর কাকু বিচারি নাপালো। ঈশ্বরে তাই আমার ঘরের লক্ষ্মী করেই পঠিয়াই দিছে। তই বড় ভাগ্যবান বাব, বড় ভাগ্যবান।
ঈশ্বরে তাইক আমার ঘরের লক্ষ্মী করিয়েই পঠিয়ে দিছে। তই বড় ভাগ্যবান বাপ, বড় ভাগ্যবান। আসলতে মোর কি হবলৈ কৈ আছে, এফালে ককা এফালে ভৈরবী আর মাজত ছায়া, মোর জীবনটো কোন ফালে গৈ আছে মই নিজে নাজানো। ককা, তোমাক এটা কথা কব বিচাৰিছো। ক বাপ। মানে মই, আরে কথাটো তই কি কব বিচাৰিছো সেইটো ক। আর শুন, তই যিয়েই সিদ্ধান্ত নলও কিয়, সেই সিদ্ধান্তটো মই যে সাপোর্ট নকৰিম তই তেনেকে ভাবি নলবি। মই ভবা মতে কাম হবনে বান্ধ? হব, তুমি চিন্তা নকৰিবা। সঁচাকে মই তার বিয়াখন দেখিবলৈ পামনে? কিয় নাভাবা, ভগবানৰ ওপৰত বিশ্বাস ৰাখা, তেওঁ ইচ্ছা কৰিলে সকলো সম্ভৱ হ'ব। তার বিয়াখন নেদেখাকে মই মৰিব নোখোজো, মই মৰিব নোখোজো। ককাই কি কৈছে শুনিছা? ককাই তোমাৰ আৰু মোৰ বিয়াৰ কথা কৈছে। ককাৰ কথা মই সকলো বুজি পাইছো, কিন্তু বিয়া এখনতো মানুহৰ নিজৰ মত থাকে। এতিয়া সেইবোৰ একো কথা নপতাকৈ অকল ককাৰ ইচ্ছা পূৰণ কৰিবলৈ গ'লে কেনেকৈ হ'ব কোৱাচোন? চিনাকি মোৰ